নমস্কার সকলোকে, মই জিম্পি আপোনালোকক মোৰ এই চেনেলটোলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক ভালেই আছে, আমিও বৰ্তমান ভালেই আছোঁ। এই ভাবিছোঁ অকণমান এফালে যাওঁ বুলি, তাকে ক'ত যাওঁ কি কথা আপোনালোকক দেখাম। বলকচোন আমি গৈ থাকোঁ। এয়া দেখিছেনে দুৰ্গা মা প্ৰতিমা। আচলতে চ'ত মাহৰ শুক্লা অষ্টমী তিথিত বাসন্তী পূজা কৰা হয়, দুৰ্গা পূজা বুলি কোৱা হয়। আৰু আপোনাৰ নৱৰাত্ৰিত মানে যিভাগ আমাৰ মানে আহিনত পাতে সেইভাগকটো দুৰ্গা পূজা নামেই জনা যায়। এইভাগক আপোনাৰ বসন্ত কালত পাতে কাৰণে বাসন্তী পূজা বুলি কোৱা হয়। আৰু মানে এই পূজাভাগক মানে এইখিনি সময়তেই পাতে, মানে এইভাগ শৰৎকালৰ পূজাভাগ নহয়। শৰৎকালতটো সেয়া আহিন কাতিত পাতে ন সেয়া পূজা। আৰু এইভাগ ভাল লাগে, চ'ত বহাগত পাতে এইভাগ পূজা। এইভাগ আমাৰ যোৰহাটত মই চালোঁগৈ, ভাল লাগিলে চাই পেলাই। কিবা মানে বেলেগ এটা লাগিছে, মানে এনেই সেইভাগ পূজা আৰু ডবা সংঘ সেইটোও বেলেগ এটা, এইটোও মানে বেলেগ এটা, মানে কিবা এটা বেলেগ ভাল লাগিলে মানে গৈ। মই আগতে গুৱাহাটীত চাইছোঁ, কৈছোঁ, এয়া ইয়াত প্ৰথম চাইছোঁ যোৰহাটত। চাই পেলাই মানে ভাল লাগিলে, সেয়া গ'লোঁ, ভাবিলোঁ অকণমান ফুটেজ লওঁ আৰু আপোনালোকৰ মাজতো দেখাওঁচোন। সেইটো কাৰণে অকণমান ভিডিঅ' ক্লিপ কৰি আনিলোঁ, বেছি নাই কৰা, অকণমান কৰিলোঁ। আৰু এটা জেগাতে হৈছিলে, নাজিৰণীবাৰীত হৈছিলে, সেয়া তাতে গ'লোঁ, তাতে চালোঁ। এয়া ইমান ভাল লাগিছে গৈ পেলাই। এই পূজাভাগ মানে আপোনাৰ মানে খুব কম ঠাইতহে পতা দেখা যায়, মানে বিভিন্ন ঠাইত ইমান নাপাতে, মানে বেছিকৈ, মানে মই জনাত দেই, মই ইমান ভালকৈ নাজানো, তথাপিতো কৈছোঁ আৰু, বেছি ঠাইত নাপাতে। কিন্তু হ'লেও য'ত পাতে যোৰহাটৰ ইয়াতে পাতিছিলে, আমি তাতে চালোঁগৈ, এয়া গৈ চালোঁ, আপোনালোককো দেখালোঁ। ইমান ভাল লাগিছে, কিবা মানে এনেইতো মানে কি ক'ম, শাৰদীয় দুৰ্গা পূজা সেইটোও বেলেগ, এইটো বাসন্তী পূজা এইটোও বেলেগ। এইটো মই গুৱাহাটীত চাইছোঁ, যোৰহাটত আজি ফাৰ্ষ্ট টাইম চাবলৈ আহিছোঁ, ভাল লাগিছে চাবলৈ আহি। হেৰিয়াত আছে নাজিৰণীবাৰী, এইটো হিন্দু আমাৰ লগতে আপোনালোককো এয়া বাসন্তী পূজা দেখুৱালোঁ। আজিলৈ ইমানেই, আৰু আপোনালোকৰ যদি আমাৰ এই চেনেলটি ভাল লাগে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, আৰু আপোনালোকে ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। আজিলৈ বাই বাই, লাভ ইউ।